মই কম্পিটিশন এনেকুৱাকে মানে লেফ্ট ৰাইট কোনে জিকিব মানে সি মানে মোক জিকিব দিয়া নাই কণ্টিনিউ কৰি আছে অলৰেডি 20 মিনিট হৈ গ'ল আৰু বাট মই এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ব্লগিংটো শুনিৰ পৰা কৰিবলৈ আছে মোৰো মনৰ পৰা ওলাই গ'ল সি মানে ষ্টপ হোৱা নাই বেটা ষ্টপ কৰিব গ'লে বেটা ষ্টপ মই জিকিম ষ্টপ নকৰে সি কৰি আছে ইমান চাচোন ইমান পিটকুটো মোক জিকিব বিচাৰিছে মই জিকিব নিদিওঁ নহয় মই কেনেকা তাক জিকিব দিম ন ডাঙৰ হৈ পিনি ই সৰু হৈ জিকিব মই কিয় হাৰিম ন বেটা হম জিত নাই তুমি হম জিত নেদে গাইনি তুমি হম জিত নেদে গাইনি এয়া দেখি নাই কৰিব লাগে মই তাক কৈছো ষ্টপ কৰিব নাই ষ্টপ নকৰে মই নকৰো যা কোনে জিকিব তাই ষ্টপ কৰ আৰু মই জিকিম আৰু কৰে তাক তো এক্সাৰচাইজ কৰতে ৰহ তুম বাবুৱা আম তুমি মই জিত নাই দেখাই দিছো মই কৰি আছো মই নিজে ব্লগিং কৰি আছো যে কৰি কৰি মোক জিকিব নিদিয়ে বোলে বেটা ষ্টপ কৰ মোৰ বডি আছে মোক জিকিব নিদিয়ে বোলে অথনি পৰা হাফ এন আৱাৰ হৈ গ'ল যা মই জিকিব নিদিওঁ তাক মই জিকিব মা বোলে কম কৈয়ো কওঁ কম্পিটিশ্যন লাগিলে মোক ষ্টপটো নাই ষ্টপ মা কম জিকিব মা বোলে ষ্টপ কৰ আৰু তাই পানী খোৱা এলাউড নহয় পানী খোৱা এলাউ নহয় কম্পিটিশ্যন পানী কম্পিটিশ্যন নো ৱাটাৰ কিউ কেছে তুম তো তব তো হমকো ইয়ে কর রা না আজ কম্পিটিশন মে পানি নি পিতা হ্যাঁ কন্টিনিউ করতে জানা হ্যাঁ তুম পানি পিনে সে ভী হার যায়গা আবি তুম পানি পিও তুম হারেগা হম পানি নি পি রা না কম্পিটিশন মে কোই পানি পিতা হ্যাঁ বেতা কোই নেই না তো হম দোনো কন্টিনিউ করনা হ্যাঁ আবি তুম তুম রুক যাও হম জিত যায়গা দরওয়াজা বন্ধ কর দো জলদি তোমাৰ ৰখি গ'ল তোমাৰ ৰখি গ'ল মই ৰখা নাই তোমাৰ ৰখি গ'ল দা আছে তোমাৰ জলদি এই কেনেকৈ ল'ৰা হ'ল মোক জিকিব নিদি ছোটা বেটা তই হাৰি ল জলদি মোৰ গৈছে জিকিব কমা আকৌ জিত দি আংক মোক জিকিব জানো আমি নিদিয়া দৰ্জাটো বন্ধ কৰা লাগি যাব তোমাক জলদি মই মৰি বিচাৰিছে মই থাক গয়া মই থাক গয়া কথাটো মই বিচাৰি গম চাই লাগি থাক গয়া মে তুমি গগল মমি জিকি মোতকে মানে ইয়াক যাব বিচাৰে অ কেনেকুৱা বেটা ষ্টপ কৰ মই জিকিম ফাইনেলি মই হাৰি গ'লো জিকিব কেলে নিদিলে
কালি মই কম্পিট করিম নহয় ৰ কালি কম্পিটিশন কৰিম মই থাক গিয়া মোৰ পেৰ থাক গিয়া হৈ গ মই একদম থাক গিয়া কেনে কা হ শাসন মোক জিকিব নিদিয়ে বোলে এইটো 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 লিহান মিলি এইটো লিহান মিলি কিউটিটো কিউটিটো কিটো এইটো কিউটিটো মোক জিকিব নিদিয়ে বোলে কম্পিটিশন কৰি তিনিটা মিনিট মানে আমি আমি তিনিটা কৰিম মানে আমাৰ সবতকৈ আগত আউট হৈ যাব তাৰপাছত মই এটা চত্তৰ থাকিম ইমান পাৰে দিয়ক চাগে তো তোক মানিব লাগিব দেই লিহান চা ইয়াত দুটা টিকনি আছে চাব আপোনালোকে চা ওৱান টু লিহানৰ দুটা টিকনি নামে লিহান বগা আৰু কোলা বিয়া পাতিব ন অকল বগা বিয়া পাতিব বিয়া পাতিব বোলে কি কম মানাম মানাম বোলাই কি আছে অ যাম এতিয়া মই যাওঁ ওপৰলৈ মানাম কি কৰি আছে চাই ল'ম